Amtronৰ গাননিক Rahul Khujuri আটক কোম্পানীৰ ধন হৰলুকিৰ অভিযোগত সিআইডি আটক কৰিছে Rahul Khujuri Amtronৰ একাউণ্টৰ পৰা প্ৰায় 2.50 কোটি টকা হৰলুকি হোৱাৰ অভিযোগত আটক Khujuri আৰু সিআইডিয়ে গাননিক Rahul Khujuri আটক কৰি অব্যাহত ৰাখিছে জেৰা সিআইডিৰ হিৰখ বিষয়ে পৃথকে পৃথকে জেৰা চলাইছে Rahul Khujuri Amtronৰ গাননিক Rahul Khujuri আটক কৰা হৈছে কোম্পানীৰ ধন হৰলুকিৰ অভিযোগত সিআইডি আটক কৰিছে Rahul Khujuri Amtronৰ একাউণ্টৰ পৰা প্ৰায় 2.50 কোটি টকা হৰলুকি হোৱাৰ অভিযোগত আটক কৰিছে Khujuri আৰু সিআইডিয়ে গাননিক Rahul Khujuri আটক কৰি অব্যাহত ৰাখিছে জেৰা সিআইডিৰ হিৰখ বিষয়ে পৃথকে পৃথকে জেৰা চলাইছে Khujuri